At a full tour dim, the UNESCO World Heritage Site, Taj Mahal. আপোনালোকে জানেই তাজ মহল আছে মোগল সাম্রাজ্যৰ ক্যাপিটাল সিটি আগ্রা তাজ মহললৈ সোমোৱা তিনিখন এন্ট্ৰেন্স গেট আছে এই গেট কেইখনক দৰৱাজা ই ৰজা বুলি কোৱা হয় গোটেই কেইখন গেট একে ডিজাইনৰ আৰু যথেষ্ট ডাঙৰ আৰু প্ৰতিখন গেটতে আছে দুখন কৈ লোহাৰৰ নিৰ্মিত ডাঙৰ ডাঙৰ দৰজা তোদিয়ে সোমাই আপুনি দেখিবলৈ পাব দ্যাট বিউটিফুল তাজ আৰু আহিৰ পায় সবে আমাৰ ফটো উঠাত ব্যস্ত হৈ গ'ল ৱাও সো বিউটিফুল ভাৰতৰ আটাইতকৈ ৰিকগনাইজড আৰু জনপ্ৰিয় মনুমেণ্টে হৈছে তাজমহল যিহেতু তাজমহল এটা ৱৰ্ল্ড হেৰিটেজ চাইট হোৱাৰ লগতে বিশ্বৰ সাতটা আচৰিত বস্তুৰ ভিতৰতো এটা তাজমহল হৈছে বগা মাৰ্বলেৰে নিৰ্মিত এটা ঐতিহাসিক বিল্ডিং যিটো 1648 চনত মোগল বাদশ্বাহ শ্বাহজাহানে তেওঁৰ পত্নী মমতাজৰ স্মৃতিত বনাইছিল তাজমহলৰ ভিতৰত আছে শ্বাহজাহান আৰু মমতাজৰ কবৰ প্ৰেমৰ ভেটিত নিৰ্মিত হোৱা পৃথিৱীৰ আটাইতকৈ বিশেষ বস্তুবিলাকৰ ভিতৰত তাজমহল সদায় জিলিকি আছে তাজমহলৰ ভিতৰত ফটোগ্ৰাফী অথবা ভিডিঅ'গ্ৰাফী এলাউ নকৰে সেইবাবে ভিতৰৰ দৃশ্যখিনি আপোনালোকক দেখুৱাব পৰা নাযাব এইখন হৈছে যমুনা নদী আৰু যমুনা নদীৰ পাৰতেই অৱস্থিত এই সুন্দৰ তাজমহল তাজমহল হৈছে মোগল আৰ্কিটেকচাৰৰ এটা শ্ব'পিচ দুৱাৰ মুখত আছে ফ্ল'ৰেল ডিজাইন আৰু কেলিঅ'গ্ৰাফ অৰ্থাৎ হাতৰ আখৰৰ ডিজাইন তাজমহলটো বনাওঁতে প্ৰায় 20,000 মানুহে একেলগে কাম কৰিছিল আৰু ইয়াৰ মেটেৰিয়েলবোৰ কঢ়িয়াবলৈ প্ৰায় 1,000 হাতী ব্যৱহাৰ কৰা হৈছিল আৰু বাকী গোটেইটো মাৰ্বলেৰে বনোৱা হোৱাইট মাৰ্বল চাওক এই হোৱাইট মাৰ্বল মাজে মাজে ইয়াৰ কাম কৰা আছে আৰু এইবিলাক হৈছে মানে ছিংগল পিচ মাৰ্বল কাটিং কৰি বনোৱা হয় ইয়াত টু পিচ তিনি পিচ মাৰ্বল আছে এক পিচ টু পিচ তিনি পিচ মাৰ্বল কাটিং কৰি বনাইছে তাজমহলক টাচ কৰাটো এটা বহুত ডাঙৰ ফিলিং দিনটোৰ বেলেগ বেলেগ সময়ত তাজমহলৰ ৰং ৰূপ সলনি হয় আপুনি যদি ৰাতিপুৱা ভিজিট কৰে আৰু দুপৰীয়া ভিজিট কৰে আৰু আবেলি ভিজিট কৰে প্ৰত্যেকবাৰে আপুনি বেলেগ বেলেগ ৰং দেখিবলৈ পাব ফ্ল'ৰতো মাৰ্বল ইউজ কৰিছে ষ্টোন ৰেড ষ্টোন আৰু মাজে মাজে ডাইমণ্ড কাট মাৰ্বল এইটো ৰেড ষ্টোনত বনোৱা ওপৰত মাৰ্বল আছে এইকেইটা যদি তাজমহলৰ এই ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু পেজটো ফ'ল' কৰিব থেংক ইউ ছ' মাছ কিপ ৱাচিং মাই ভিডিঅ'ছ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত